হরি ও রাম রাম করে রাহ কেলিয়ে গোপাল গোপী সঙ্গে ও হরি বল নিরন্তরে রঙ্গে রাম করে রাহ কেলিয়ে গোপাল গোপী সঙ্গে ও হরি বল
জয় কৃষ্ণ বুলি হৰি বোলা অ হৰি অ ৰাম ধন্যবাদ থাকিল আপোনাসকললৈ আপোনালোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ ধন্যবাদ অ হৰি অ ৰাম কৃষ্ণ দুৰ্পদৰ জীয়ৰী নামে দূৰে পদী পঞ্চ পাণ্ডৱৰ পত্নী হে দুৰ্পদৰ জীয়ৰী
ধন্যবাদ। সদূৰ মৰিগাঁৱৰ পৰা আহি আমাৰ ৰং চেনেলৰ মজিয়াত আপোনাৰ বাবে কি সুন্দৰভাৱে ভগৱন্তৰ গুণনাম শ্ৰৱণ কীৰ্তন কৰিছে। ভাল লাগিছে। সাজ পোছাকো ইমান সুন্দৰ পৰিধান কৰি আহিছে। তালমান ঠিকেই হৈছে বাৰু। ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ দ্বিতীয়বাৰ যাতে এনেকুৱা মঞ্চত মোৰ প্ৰভু ভগৱন্তৰ গুণানুকীৰ্তন শুদ্ধভাৱে কৰিবলৈ তেওঁ সন্মতি প্ৰদান কৰে। ধন্যবাদ থাকিল আপোনাৰ সকলোলৈ। আই বাপ সমষ্টে কৃষ্ণ কৃষ্ণ। নাগাৰা বাপ আপুনি বৰ উস্তাদ। মই আপোনাক সেৱা ধৰিছোঁ। ভাল লাগিছে দেই। খোল বাপেও মান বজাই ৰাখিব পাৰিছে। তাল বাপেও একদম হাঁহি হাঁহি আপোনালোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। ধন্যবাদ। কৃষ্ণ কৃষ্ণ ৰাম শাস্ত্ৰৰ উত্তম গীতা ভাগৱত ধৰ্মৰ উত্তম নাম দেৱৰ উত্তম দৈৱকী নন্দন চৰণে কৰো প্ৰণাম চৰণে কৰো প্ৰণাম কৃষ্ণ শংকৰদেৱে পাতিলে বৰদোৱা থান মাধৱদেৱে পাতিলে বৰপেটা ধাম অধৰ্ম গুচিলে পাপ খণ্ডিলে ভকতে বিলালে হৰিৰ গুণগান ৰাম ভকতে বিলালে হৰিৰ গুণগান শংকৰদেৱে পাতিলে বৰদোৱা থান মাধৱদেৱে পাতিলে বৰপেটা ধাম অধৰ্ম গুচিলে পাপ খণ্ডিলে ভকতে বিলালে হৰিৰ গুণগান ৰাম ভকতে বিলালে হৰিৰ গুণগান কদম্ব শিলিখা বেল আৰু বৃক্ষয়াম এই চাৰি বৃক্ষ চাৰি দিশে ভৈলা ধাম অজয়াদি পদ হেলা মধ্যে নাম ঘৰ মুক্তে মণি কোট কৈলা শ্ৰীমন্ত শংকৰ ৰাম মুক্তে মণি কোট কৈলা শ্ৰীমন্ত শংকৰ শংকৰদেৱে পাতিলে বৰদোৱা থান মাধৱদেৱে পাতিলে বৰপেটা ধাম অধৰ্ম গুচিলে পাপ খণ্ডিলে ভকতে বিলালে হৰিৰ গুণগান ৰাম ভকতে বিলালে হৰিৰ গুণগান চাৰি দিশে চাৰি হাতী মহাভ
কৃষ্ণ এ ৰাম কোনে আনি দিলে খোল তাল নাগাৰা কোনে আনি দিলে ডবা কোনে আনি দিলে আমাৰ শংকৰ গুৰুক বৰদোৱা থানৰে পৰা কি সুৰে বজালা খোল গুৰু শংকৰদেউ কি সুৰে বজালা তাল পুণ্যভূমি ভাৰতত জন্মভূমি অসমত বান্ধি দিলা একতাৰ দোল গুৰু শংকৰদেউ কি সুৰে বজালা খোল গুৰু শংকৰদেউ কি সুৰে বজালা পুণ্যভূমি ভাৰতত জন্মভূমি অসমত বান্ধি দিলা একতাৰ দোল গুৰু শংকৰদেউ কি সুৰে বজালা খোল গুৰু শংকৰদেউ কি সুৰে বজালা হৰি নাম ৰাখে হে গুৰু শংকৰদেৱ বৈকুণ্ঠ প্ৰকাশে হে গুৰু শংকৰদেৱ শংকৰদেৱে প্ৰেময়ম ভিতৰণৰে গুৰু শংকৰদেৱ কি সুৰে বজালা খোল গুৰু শংকৰদেৱ কি সুৰে বজালা শ্ৰীমন্ত শংকৰে হে গুৰু শংকৰদেৱ পাৰ ভাঙি দিলে হে গুৰু শংকৰদেৱ শংকৰদেৱে বহে ব্ৰহ্মাণ্ড ভেদি গুৰু শংকৰদেৱ কি সুৰে বজালা খোল গুৰু শংকৰদেৱ কি সুৰে বজালা পুণ্যভূমি ভাৰতত জন্মভূমি অসমত বান্ধি দিলা একতাৰ দোল গুৰু শংকৰদেৱ কি সুৰে বজালা খোল গুৰু শংকৰদেৱ কি সুৰে বজালা কে সুৰে বজালা খোল গুৰু শংকৰদেৱ কি সুৰে বজালা কে সুৰে বজালা খোল গুৰু শংকৰদেৱ কি সুৰে বজালা ৰাম ৰাম হৰি হৰি ৰাম ৰাম হৰি হৰি ৰাম জয় ধন্যবাদ থাকিল আপোনাৰ সকলোলৈ সুন্দৰ হৈছে ভগৱন্তৰ গুণ নাম পৰিৱেশন কৰাত আমি বেয়া হৈছে বুলি ক'ব নোৱাৰোঁ ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ দ্বিতীয়বাৰ গাওঁতে যাতে কোনো ভুল ক্ৰুটি নহয় তেওঁ আপোনাৰ সকলোটিকে সুমতি দিয়ক ধন্যবাদ আইসকল সাজপাৰ মঞ্চ সুলভতা দলীয় ঐক্য ইমান সুন্দৰ আপোনালোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ ধন্যবাদ জয় শ্ৰীকৃষ্ণ পদ পংকজ কুমাৰী হৰি বল হৰি বল হৰি বল আৰু এবাৰ হৰি বল হৰি বল হৰি বল পুৱাইলা ৰজনী উঠা যধুবনী চৌদিশে পোহৰা হৈলা তোমাৰ লগৰ দাম সুদামে ধেনু বছলয়া গইলা হে পুৱাইলা ৰজনী উঠা যধুমণি চৌদিশে পোহৰা হৈলা তোমাৰ লগৰ দাম সুদামে ধেনু
কলিয়া শুনাকৈ বজাবা শুনাকৈ বজাবা বেনু আৰ শিঙা ডাক দিলা মোৰ কলিয়া নন্দৰ নন্দন মোৰ কলিয়া বংশী ডাক দিলা ঐ মোৰ কলিয়া দূৰলৈ নাযাবা মোৰ কলিয়া ঠাইতে চৰাবা ধেনু মোৰ কলিয়া শুনাকৈ বজাবা শুনাকৈ বজাবা বেনু আৰ সমস্ত শিশুৱে মোৰ কলিয়া গৃহ বাজাবইলা মোৰ কলিয়া গাঁৱে গাঁৱে ধেনু লৈ মোৰ কলিয়া দূৰলৈ নাযাবা মোৰ কলিয়া ঠাইতে চৰাবা ধেনু মোৰ কলিয়া শুনাকৈ বজাবা শুনাকৈ বজাবা বেনু আৰ গাঁৱৰ মাজে মাজে মোৰ কলিয়া ধেনু চাৰিবা মোৰ কলিয়া ৰঙে বজাই যাবা ধেনু মোৰ কলিয়া দূৰলৈ নাযাবা মোৰ কলিয়া ঠাইতে চৰাবা ধেনু মোৰ কলিয়া শুনাকৈ বজাবা শুনাকৈ বজাবা বেনু আৰ কৰ্ণত কুণ্ডল মোৰ কলিয়া কৰে জলমলা মোৰ কলিয়া কংকালে চিংকিনি বাজে মোৰ কলিয়া দূৰলৈ নাযাবা মোৰ কলিয়া ঠাইতে চৰাবা ধেনু মোৰ কলিয়া শুনাকৈ বজাবা শুনাকৈ বজাবা বেনু আপোনাৰ ৰূপকে মোৰ কলিয়া দেখাই ভগৱন্তে মোৰ কলিয়া আগত নাচে মোৰ কলিয়া দূৰলৈ নাযাবা মোৰ কলিয়া ঠাইতে চৰাবা ধেনু মোৰ কলিয়া শুনাকৈ বজাবা শুনাকৈ বজাবা বেনু আপোনাৰ ৰূপকে মোৰ কলিয়া দেখাই ভগৱন্তে মোৰ কলিয়া আগত নাচে মোৰ কলিয়া দূৰলৈ নাযাবা মোৰ কলিয়া ঠাইতে চৰাবা ধেনু মোৰ কলিয়া শুনাকৈ বজাবা শুনাকৈ বজাবা বেনু হৰি কিয়ে জয় ৰাম কিয়ে জয় জয় হৰি গোপাল গোবিন্দই ৰাম অসাৰ সংসাৰ নাই হাত বিশ্বাস অজানি হৰি ভকতিক কৰিও ভ্যাস সংসাৰখন অসাৰ বুলি ভাবিয়ে আপোনাৰভাৱে আজি আমাৰ ৰং চেনেলৰ মজিয়াত সব শক্তিৰে ভগৱন্তৰ গুণানুকীৰ্তন কৰিবলৈ আহিল নহয়নে বাৰু? ধন্যবাদ থাকিল আপোনাৰ সকলোলৈ। আই বাপ সমষ্টি কৃষ্ণ কৃষ্ণ অকণমান শিকি বুজি আহিব শিকিব চেষ্টাৰ অসাধ্য একো নাই চেষ্টা কৰিলে শিকিলে চব পাৰে অকণমান খালি আগ্ৰহ অলপ মনোযোগ লাগিব সেইটো ৰাখিব আগলৈ অকণমান ভালকৈ আখৰা কৰিব ধন্যবাদ জয় কৃষ্ণ বোলে হৰি বোল হৰি বোল হৰি বোল আৰু এবাৰ হৰি বোল হৰি বোল হৰি বোল কৃষ্ণ কৃষ্ণ প্ৰভু অপলাই গৈলা বনমালি ফান্দ ভাঙি থৈ যখনাই বান্ধি থলে গৰুৰ পঘালৈ অ পলাই গৈলা বন
খালো টেঙা দৈ অ প্ৰিয় বন্ধা মাম গৰুৰ পগালয়ে গিদাই কৰিলো ময়ে অ বিদায় কৰিলো ময়ে মই খালো টেঙা অ প্ৰিয় বন্ধা মাম গৰুৰ পগালয়ে গিদাই কৰিলো ময়ে এইৰাম কাম কাজিয়া গদা বৃক্ষ ইউৰা লত লাগি উভাৰি পৰিলা বৃক্ষ মচা মচা কৰে বিদায় কৰিলো ময়ে অ মই খালো টেঙা অ প্ৰিয় বন্ধা মাম গৰুৰ পগালয়ে বিদায় কৰিলো ময়ে ৰাম ৰাম মই নাথাকো তোমাৰ ঘৰে খালি পুৱা গুচি যাম মথুৰা নগৰে মই নাথাকো তোমাৰ ঘৰে খালি পুৱা গুচি যাম মথুৰা নগৰে নাথাকো নাথাকো আৰু তোৰ ঘৰে মই বিনাই অপৰাধে বান্ধে গৰুৰ পঘালয়ে মই নাথাকো তোমাৰ ঘৰে খালি পুৱা গুচি যাম মথুৰা নগৰে যমুনা পাৰ হৈয়া মথুৰা যাইব দেখোনি জাননীৰ ঘৰে অন্ন মাগি খাইব মই নাথাকো তোমাৰ ঘৰে খালি পুৱা গুচি যাম মথুৰা নগৰে মথুৰাত আছে কংস মামা নৰপতি অক্ৰূৰ সুৰৰ লগত চলি গৈ আমি মই নাথাকো তোমাৰ ঘৰে খালি পুৱা গুচি যাম মথুৰা নগৰে কালি পুৱা গুচি যাম মথুৰা নগৰে ৰাম ৰাম এই বেলি হ'ল আবেলি হ'ল হৰি নাম ল'বলৈ সময় নহ'ল এই বেলি গ'ল আবেলি হয় অপৰাধ বিনাশন তজু নামে নাৰায়ণ জানি নামে পক্ষী নুহাৰান হে এই বেলি গ'ল হয় অপৰাধ ক্ষমা কৰি তুমি দয়াশীলা হৰি মকৰ ৰক্ষা কৰি আচাৰান হে এই বেলি গ'ল আবেলি হ'ল আবেলি গ'ল আবেলি হ'ল হৰি নাম ল'বলৈ সময় নহ'ল হৰি নাম ল'বলৈ সময় নহ'ল হৰি নাম ল'বলৈ সময় নহ'ল ৰাম জয় হৰি প্ৰিয়ে জয় জয় হৰি গোপাল গোবিন্দ ৰাম জয় কৃষ্ণ বোলে হৰি বোলো হৰি বোলো হৰি বোলো আৰু এবাৰ হৰি বোলো হৰি বোলো হৰি বোলো কৃষ্ণ ধন্যবাদ। ভগৱন্তৰ গুণ নামক গোৱা মেলাত বেয়া বুলি ক'বলৈ আমাৰ সাধ্য নাই। আমি বেয়া হৈছে বুলি কোৱা নাই, ভাল হৈছে। কিন্তু আমি যিখিনি নিয়ম প্ৰণালী আমাৰ বান্ধি লোৱা হৈছে বা গুৰুজনাই দি গৈছে, সেই নিয়ম প্ৰণালী মতে যদি আমি দিহানাম পৰিৱেশন কৰোঁ, শুনিবলৈও ভাল হ'ব, গাবলৈও ভাল লাগে। ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ, পুনৰ এনেকুৱাই মঞ্চত আহি মোৰ প্ৰভু ভগৱন্তৰ গুণানুকীৰ্তন কৰিবৰ কাৰণে তেওঁ আপোনাৰ হ'ব সকলোটিকে সৌমতি প্ৰদান কৰক। ধন্যবাদ থাকিলে আপোনাসকল। আইসকল, আপোনালোকে শোণিতপুৰৰ পৰা আহিছে ন? হয় চেষ্টা অব্যাহত ৰাখিব বুলি মই অনুৰোধ জনাই ধন্যবাদ বুলিছোঁ।